Hi, কি খবৰ আপোনালোকৰ ভালে আছে কাকৰ আপোনালোক ভালে আছে মই এটা ভিডিঅলে আপোনালোক স্বাগতম জনাইছো আজি মই বনাব লৈছো মেৰিগল্ড বিস্কুটৰ পৰা ব্লগছ দেখাছে আপোনালোকক মই কেনেদৰে বনাইছো এয়া মই লৈছো মেৰিগল্ড পেকেট এতিয়া মই এটো খালি লৈছো খালি মেলি বিস্কুটখিনি মই প্লেটখনতে উলিয়াই লৈছো আৰু লৈছোঁ মই পাউডাৰ গাখীৰ এপেকেট আৰু লিকুইড গাখীৰ এপেকেট লৈছোঁ বিস্কুটখিনি এতিয়া মই মিক্সিত বাতিটোতে পিচি আনোগৈ এতিয়া মই গেছত তাৱাখন পতাৰ পাছতে মই লিকুইড গাখীৰখিনি দি লৈছোঁ গেছটো একদম মিডিয়াম কৰি পিনি গাখীৰখিনি অলপ গৰম হোৱাৰ পাছতে মই মিক্সিত পিচি লোৱা বিস্কুটখিনিও দি লৈছোঁ ইয়াত মই এতিয়া হাতাখনো এইখিনি লৰাই লৈছোঁ অকণমান এইখিনি হাতাখিনি লৰাৰ পাছতে মই পাউডাৰ গাখীৰকণ দি লৈছোঁ মই কিন্তু ইয়াত চেনি ব্যৱহাৰ কৰা নাই আপোনালোকে চেনি দি ল'ব পাৰে মই বিস্কুটটো যিহেতু মিঠা আছিলে কাৰণে মই চেনি নিদিলোঁ এইখিনি হৈ গ'ল এতিয়া মই কাঁহী এখনতে উলিয়াই লৈছোঁ এইখিনি কাঁহী লোৱাৰ পাছতে মই এইখিনি ভালদৰে মঠি ল'ম আৰু এয়া মঠি মেলি হৈ গ'ল মই এতিয়া এইখিনি পেৰা আকাৰৰ বনাই ল'ম এনেদৰে মই গোটেইখিনি পেৰা বনাই ল'লোঁ যদিহে এই পেৰা ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই